আমেৰিকাৰ সহায়ত ভাৰতে চীন আক্ৰমণ কৰিব নেকি আৰু এনে আশংকাতে চীনৰ ৰাষ্ট্ৰপতি শি জিনপিং ভাৰতলৈ নাহে নেকি এনে ধৰণৰ এটা প্ৰশ্নৰ অৱকাশ আহি পৰিছে চৰ্চা চলিছে কিয় সেই বিষয়ে মই ক'বলৈ ওলাইছো কিন্তু তাৰ পূৰ্বে ক'ব বিচাৰিছো যে G20 শিখৰ সন্মিলন আপোনালোকে জানে 9 আৰু 10 সেপ্টেম্বৰত নতুন দিল্লীত ভাৰতৰ আতিথ্যত এবাৰ G20 খন আয়োজিত কৰা হৈছে আৰু এই 9 আৰু 10 সেপ্টেম্বৰত হ'বলগা G20 সন্মিলনৰ ভাগ ল'বলৈ বিশ্বৰ বহু নেতা ইয়ালৈ নতুন দিল্লীলৈ আহিব আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বিডেন আহিব আৰু অহাৰ কথা আছিল চীনৰ ৰাষ্ট্ৰপতি শি জিনপিং এই দুইগৰাকী দুটা মেৰু দুখন ৰাষ্ট্ৰ নেতা ভাৰতলৈ একেসময়তে অহাৰ কথা আছে তাৰ লগতে G20 যিসকল সদস্য ৰাষ্ট্ৰ আছে প্ৰায় অধিক সংখ্যক ৰাষ্ট্ৰ নেতা ইয়ালৈ অহাৰ কথা আছিল নতুন দিল্লীলৈ অহাৰ কথা আছিল আৰু এই তাৰ বাবে ইতিমধ্যে সকলো ৰাষ্ট্ৰ নেতাৰ বাবে নতুন দিল্লীত হোটেলৰ ৰুম বুক হৈ আছে একেদৰে শি জিনপিঙৰ বাবে হোটেল তাজ পেলেছত চীনৰ ৰাষ্ট্ৰপতি শি জিনপিঙৰ বাবে ৰুম বুক কৰা আছিল কিন্তু শেষ মুহূৰ্তত আৰু মাত্ৰ কেইদিনমান বাকী আছে G20 সন্মিলন অনুষ্ঠিত হ'বলৈ 9 আৰু 10 সেপ্টেম্বৰ যেটো অনুষ্ঠিত হ'ব তাৰ পূৰ্বে কিন্তু চীনৰ পৰা খবৰ আহিছে যে ভাৰতলৈ চীনৰ ৰাষ্ট্ৰপতি শি জিনপিং নাহে তাৰ পৰিৱৰ্তে চীনক প্ৰতিনিধিত্ব কৰিব প্ৰধানমন্ত্ৰী লি কিয়াঙে কিন্তু কিয় শেষ মুহূৰ্তত কিয় শি জিনপিং ভাৰতলৈ নাহে এই প্ৰশ্ন যেতিয়া আহিল বা চীন কৰ্তৃপক্ষই যেতিয়া প্ৰকাশ কৰিলে যে শি জিনপিং ভাৰতলৈ নাহে লগে লগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বিডেনে কৈছে এই বাতৰিটো বৰ হতাশাজনক কিন্তু মই শি জিনপিঙক সাক্ষাৎ কৰিম ক'ত সাক্ষাৎ কৰিম সেই বিষয়ে তেওঁ প্ৰকাশ কৰা নাই অৱশ্যে এই বছৰৰে আৰু কেইমাহমান পাছত আমেৰিকাৰ ছান ফ্ৰান্সিস্কোত এপেক সন্মিলন তাত তেওঁলোকে পাতিছে আয়োজন কৰিছে তাত শি জিনপিং যোৱাৰ কথা তেতিয়া হয়তো সাক্ষাৎ কৰিব তেনেকৈ যোৱা বৰ্ষৰ নৱেম্বৰত ইণ্ডোনেছিয়াৰ বালিত আয়োজিত G20 সন্মিলনত ৰাষ্ট্ৰপতি আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বিডেন আৰু চীনৰ ৰাষ্ট্ৰপতি শি জিনপিং সাক্ষাৎ হৈছিল সেয়া একাকৰীয়া কৰি কিন্তু আমাৰ এটা মূল কথাটো হ'ল শি জিনপিং ভাৰতলৈ কিয় নাহে শেহতীয়াকৈ যদি আমি চাওঁ চীন ভাৰতৰ সম্পৰ্ক কিন্তু খুব এটা ভাল হৈ থকা নাই শেহতীয়াকৈ চীনে যিখন চৰকাৰী মানচিত্ৰ প্ৰকাশ কৰিছে সেই মানচিত্ৰত ভাৰতৰ অংগাংগী ৰাজ্য অৰুণাচল প্ৰদেশক তেওঁলোকৰ চীনৰ অন্তৰ্গত কৰি তেওঁলোকে এই মানচিত্ৰখন প্ৰকাশ কৰিছে আৰু একেদৰে টাইৱান আৰু দক্ষিণ চীন সাগৰকো তেওঁলোকে চীনৰ অন্তৰ্ভুক্ত কৰিছে টাইৱান যেহেতু আমেৰিকাৰ বন্ধু ৰাষ্ট্ৰ গতিকে চীনৰ এনে কাণ্ডক কোনো প্ৰকাৰে আমেৰিকাই সহজভাৱে ল'ব পৰা নাই একে সময়তে সহজভাৱে নিশ্চয় ল'ব পৰা নাই ভাৰতেও কিন্তু ভাৰতে এই মুহূৰ্তলৈকে চৰকাৰীভাৱে প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই এটা কাৰণে কৰা নাই যিহেতু ভাৰতত মই ইতিমধ্যে কৈছো 9 আৰু 10 ছেপ্টেম্বৰত ভাৰতত G20 শিখৰ সন্মিলন পাতিছে আৰু ভাৰত আয়োজক দেশ শি জিনপিং ভাৰতলৈ অহাৰ কথা এই G20 সন্মিলনৰ প্ৰাক মুহূৰ্তত ভাৰতৰ চৰকাৰীভাৱে বা চীনক কোনো কথাৰ কঠোৰ সমালোচনা কৰা নাই এই মানচিত্ৰখনৰ বাবে কঠোৰ সমালোচনা কৰা নাই বা তেনেকুৱা প্ৰতিক্ৰিয়া এতিয়ালৈকে প্ৰকাশ কৰা নাই কিন্তু চীনৰ এই কাণ্ড কোনো কাৰণতে সহজে ভাৰতেও ল'ব বিচৰা নাই বা নলয় একেটা সময়তে আমি যদি শেহতীয়াভাৱে চাওঁ চীন ভাৰতৰ যথেষ্ট গলনে হওক লাডাখতে হওক বিভিন্ন সেনাৰ হতাহতি এনেধৰণৰ কথা চলি আছে আৰু শেহতীয়াভাৱে আৰু এটা কথা প্ৰকাশ পাইছে যে আকছাই চীনত প্ৰকৃত নিয়ন্ত্ৰণ ৰেখাৰ পৰা মাত্ৰ ৬০-৭০ কিলোমিটাৰ নিলগতে চীনে স্থায়ী বাংকাৰ বনাইছে সেনাৰ বাবে স্থায়ী বাংকাৰ বনাইছে য'ত চীনৰ সেনা বাহৰ পাতি থাকিব পাৰিব আৰু শত্ৰুখনক আক্ৰমণ কৰিব পাৰিব তেনেদৰে ব্যৱস্থা কৰা হৈছে তাৰ পিছতো কিন্তু ভাৰতে আজি চৰকাৰী পক্ষই এতিয়ালৈকে মাত মতা নাই বা প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই মই ইতিমধ্যে কাৰণটো কৈছোঁৱেই যে আগন্তুক অনাগত এই G20 সন্মিলনৰ কাৰণে ভাৰতে এই মুহূৰ্তত প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই কিন্তু চীনৰ এনে কাণ্ডত বিজেপিৰ এগৰাকী জ্যেষ্ঠ নেতা সুব্ৰমণিয়ম স্বামীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তেওঁ কৈছে চীনৰ এনে কাণ্ড কোনো কাৰণতে গ্ৰহণযোগ্য নহয় আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী মোদীয়ে যদি চীনক প্ৰত্যুত্তৰ দিব নোৱাৰে বা ইয়াৰ বাবে তেওঁ যদি কিবা অসুবিধা আছে তেন্তে তেওঁ অৱসৰ লওক এনেধৰণৰ কথা প্ৰকাশ কৰিছে লগতে তেওঁ আৰু এটা কথা কৈছে যে আমেৰিকাৰ সহায়ত ভাৰতে চীনক আক্ৰমণ কৰিব লাগে এই প্ৰসংগলৈ মই এই কাৰণে আহিছোঁ যে শি জিনপিঙৰ বাবে তাজ হোটেলত দিল্লীত Taj Palace, Xi Jinping Notun Delhi, Taj Palace, room book corridor, Pesot, Pota book corridor, Pesot, Xi Jinping Hardler, Gothadiar Pesot, King Hotake, Zietu, Yanoke, Xi Jinping, A. Prompon Nakos Corise. It a prosnodice. Subramaniam Samia General Kotata Coise, Tenant Honor Kotata Kenda Ami, America to Kunibole Paiso, Tatu, Egoraki, Barotia, Bonkud Bobe, and Eta Kota Coise, A. Bartia Bonkud. भारतीय बंकुत भवजन आन कुनो নহয় তেওঁ ৰিপাব্লিকান পাৰ্টিৰ ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী প্ৰাৰ্থিত্ব প্ৰাৰ্থী বিবেক ৰামস্বামী এইগৰাকী ভাৰতীয় মূলৰ ৰাজনৈতিক আমেৰিকান ৰাজনৈতিক তেওঁ এবাৰ ৰাষ্ট্ৰপতি পদৰ বাবে ৰিপাব্লিকান দলৰ পৰা তেওঁ প্ৰাৰ্থিত্ব বিচাৰিছে বা দৌৰত আছে আৰু তেওঁ যি Particular power of the town was used by the Torcohoi, Tatneota, theory question. Temata Nutu theory, Aviscar Corsiva, and theory mote Amizano de America, Russia, Birutezi, Russia, Ukraine, Birutezulace, Ukraine of Hone, Voneva, Ostrokostore, Poisare, Hohaikori, Egypt, the Golia Cordias, America need to the Book on Ukraine Asteroid. Ukraine of Hohaikoria, Rudukon, from a Dicolia, who is to trust of this. ফলত যুদ্ধখন দিঘলিয়া হৈ গৈ আছে কিন্তু এই গৰাকী ভাৰতীয় মূলৰ যে ৰাজনৈতিক বিবেক ৰামস্বামী এটা কথা কৈছে যে আসলতে আমেৰিকা এতিয়া মই যদি আমেৰিকাৰ ৰাষ্ট্ৰপতি হওঁ তেওঁ কথাটো এনেকুৱা যদি মই যদি আমেৰিকাৰ ৰাষ্ট্ৰপতি হওঁ তেতিয়া হলে আমেৰিকাৰ দ্বাৰা বা মই ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধ অতি সোনকালে সমাপ্ত কৰিব বিচাৰিম আৰু ৰাছিয়াৰ বিৰুদ্ধে যি অৰ্থনৈতিক অৱৰোধ আছে সেয়া সকলো উঠাই পেলাম যাৰ ফলত এইখন যুদ্ধৰ পৰিপ্ৰেক্ষিতত ৰাছিয়া আৰু চীন ক্ৰমাগতে ওচৰ চাপি গৈছে তেওঁলোকৰ মাজত সামৰিক চুক্তি হৈছে আৰু আমেৰিকাই যদি এই যুদ্ধখন যদি সহজে বন্ধ কৰা সোনকালে বন্ধ কৰিব পাৰে তেতিয়া হলে আমেৰিকা তেনে হলে ৰাছিয়া আৰু চীনৰ এই বন্ধুত্বৰ ফাট মেলিব বা তেওঁলোক সহজে ওচৰ চাপি নাযাব আৰু তেতিয়া চীনক চীনৰ অৰ্থনৈতিক বা চীনক সহজে আমেৰিকাই প্ৰতিহত কৰিব পাৰিব তেনে এটা থিয়ৰি এইজন American Raznitike America Rastropoti Potter Pataki in a Norta Kotha Koise. Anate Bartot no Arudo September Hubulka is G20 millionot Xi Jinping or Bade Anagorake Rastronati Bhagnoli to Mete Prokakorise Kegorakihul Rus Rastropoti Vladimir Putin Vladimir Putin Timate Prahamonte Noranda Putin says that now Judot Ukraine of British Joyce, Egypt, Atmoni, Pulvor, Homo, Tem, Barot Promonoi, Nahe Kintu, Amihokolezano, Russia, Rastropodic Birude, International Court of Justice, Rus Rastropodic Birude, Aruegoraki, Rus Hihu Otikar Ayukto, Maria Boba Belba, Edugorek Birude, a Antrastia Court Cone, Geptari Porona Zarikoise, Zuto Paratot, Temlokor Birude. যুদ্ধ অপরাধটো হল যে ইউক্ৰেইনৰ যুদ্ধ চলি থকাৰ সময়ত তাৰ বহু কিহুক তেওঁলোকে ৰাছিয়ালৈ লৈ গৈছিল এনেকুৱা ধৰণৰ গোচৰত তেওঁলোক যুদ্ধ অপৰাধী হৈ আছে আৰু গ্ৰেপ্তাৰৰ পৰৱানা জাৰি কৰি দিছে গতিকে হেউতিয়াভাৱে কিছুদিন ধৰি ৰুছ ৰাষ্ট্ৰপতিগৰাকী দেশ এৰা নাই আৰু সেইবাবেই তেওঁ প্ৰকৃততে ভাৰতলৈ নাহে কিন্তু তেওঁ প্ৰকাশ কৰা মতে যুদ্ধত আত্মনিয়োগ কৰিবৰ বাবে তেওঁ ভাৰতলৈ নাহে আৰু চীন ৰাষ্ট্ৰপতিগৰাকীয়ে পুটিনৰ পিছত দ্বিতীয়গৰাকী ৰাষ্ট্ৰনেতা হিচাপে তেওঁ ভাৰতলৈ এই জি20 সন্মিলনত ভাগ নলওঁ বুলি ইতিমধ্যে প্ৰকাশ কৰিছে